পাপা উভতি আহিব ঘৰলৈ, পিতৃলৈ অধীৰ অপেক্ষা টেকনমানিৰ। ঢাকৰি কান্দিছে পৱনৰ মাতৃয়ে। য'তে ত'তে বহি পেলাই ক'ব ভগৱানৰ ওচৰত ধূপ দিওঁতেও ক'ব পাপা আহিব। কেতিয়াবা যদি ধূপ জ্বলাই পিতৃৰ বাবে প্ৰাৰ্থনা কৰিছে, কেতিয়াবা চকুলোৰে বাট নেদেখা আইতাকক দেখি বাৰে বাৰে এই কথাষাৰকে কৈছে পৱন নিয়োগৰ কণমানি সন্তানটিয়ে। আৰু তেওঁ সন্তানেও পাপা আহিব পাপা আহিব কৈ বাট চাই থাকে, য'তে ত'তে বহি পেলাই ক'ব ভগৱানৰ ওচৰত ধূপ দিওঁতেও ক'ব পাপা আহিব। পৰেশ বৰুৱালৈ কাপৌ কাকতি দুখুনী মাতৃৰ, বুকুৰ মাজলৈ ঘূৰাই পঠিয়াওক মোৰ সন্তানটি, ভালে কুশলে মোৰ ল'ৰাটোক যাতে ঘূৰাই নিদিয়ক মোৰ বুকলে, এইটোৱে মই প্ৰাৰ্থনা কৰি আছো। সেনাবাহিনীৰ চাকৰি এৰি আলফা স্বাধীনলৈ যোৱা পুত্ৰক লৈ দিশহাৰা পিতৃ মাতৃ, বিগত 19 মে'ৰ পৰা নিৰুদ্দেশ হৈ আছে পৱন নিয়োগ। ইমান ভাল চাকৰিটো এইবিলাক সি আলফাত সোমাব লাগিছিল আৰু সেইটো আলফাত সোমাবলৈ নিজৰ মা বুলি নিজৰ মাইকী মানুহ ল'ৰা ছোৱালী চব এইটো গুচি গ'ল, মাক বাপেকটো বাদেই দিলোঁ বাৰু, মাকো চিন্তা নকৰি দিয়ক। হঠাতে পৱনে আলফা স্বাধীনত যোগদান কৰাৰ বাতৰি পোৱাৰ পাছতে কান্দোনৰ ৰোল উঠিছে পৰিয়ালটোত। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পাপা উভতি আহিব ঘৰলৈ, পিতৃলৈ অধীৰ অপেক্ষা টেকনমানিৰ। ঢাকৰি কান্দিছে পৱনৰ মাতৃয়ে। য'তে ত'তে বহি পেলাই ক'ব ভগৱানৰ ওচৰত ধূপ দিওঁতেও ক'ব পাপা আহিব। কেতিয়াবা যদি ধূপ জ্বলাই পিতৃৰ বাবে প্ৰাৰ্থনা কৰিছে, কেতিয়াবা চকুলোৰে বাট নেদেখা আইতাকক দেখি বাৰে বাৰে এই কথাষাৰকে কৈছে পৱন নিয়োগৰ কণমানি সন্তানটিয়ে। আৰু তেওঁ সন্তানেও পাপা আহিব পাপা আহিব কৈ বাট চাই থাকে, য'তে ত'তে বহি পেলাই ক'ব ভগৱানৰ ওচৰত ধূপ দিওঁতেও ক'ব পাপা আহিব। পৰেশ বৰুৱালৈ কাপৌ কাকতি দুখুনী মাতৃৰ, বুকুৰ মাজলৈ ঘূৰাই পঠিয়াওক মোৰ সন্তানটি, ভালে কুশলে মোৰ ল'ৰাটোক যাতে ঘূৰাই নিদিয়ক মোৰ বুকলে, এইটোৱে মই প্ৰাৰ্থনা কৰি আছো। সেনাবাহিনীৰ চাকৰি এৰি আলফা স্বাধীনলৈ যোৱা পুত্ৰক লৈ দিশহাৰা পিতৃ মাতৃ, বিগত 19 মে'ৰ পৰা নিৰুদ্দেশ হৈ আছে পৱন নিয়োগ। ইমান ভাল চাকৰিটো এইবিলাক সি আলফাত সোমাব লাগিছিল আৰু সেইটো আলফাত সোমাবলৈ নিজৰ মা বুলি নিজৰ মাইকী মানুহ ল'ৰা ছোৱালী চব এইটো গুচি গ'ল, মাক বাপেকটো বাদেই দিলোঁ বাৰু, মাকো চিন্তা নকৰি দিয়ক। হঠাতে পৱনে আলফা স্বাধীনত যোগদান কৰাৰ বাতৰি পোৱাৰ পাছতে কান্দোনৰ ৰোল উঠিছে পৰিয়ালটোত। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।